এতিয়াৰ পৰা 40 উৰ্ধৰ কোনো ব্যক্তিয়ে থাকিব নোৱাৰিব সদৌ অসম ছাত্র সন্থাত হয় এই প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিল দুলিয়া জানৰ অধিবেশনত আৰু দুলিয়া জানৰ অধিবেশনত গ্ৰহণ কৰা এই প্ৰস্তাৱক কাৰ্যকৰী কৰা হ'ব আগন্তুক মৰিগাঁও জিলাৰ অধিবেশনত অৰ্থাৎ মৰিগাঁওত সদৌ অসম ছাত্র সন্থাৰ যিখন অধিবেশন আৰম্ভ হ'ব তাতেই দুলিয়া জানৰ যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল দুলিয়া জানৰ অধিবেশনত যি সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল সেই সিদ্ধান্ত মৰিগাঁও অধিবেশনৰ পৰা কাৰ্যকৰী কৰা হ'ব প্ৰায় দেখিবলৈ পোৱা যায় যে সদৌ অসম ছাত্র সন্থাত ইতিমধ্যেই বহু বয়সীয়াল সদস্য হৈ থাকে বহু বয়সলৈকে তেওঁলোকে সদস্যপদ গ্ৰহণ কৰি থাকে যাৰ ফলত বহু স্থানতেই সমালোচনা কৰা হৈছে বিভিন্ন পক্ষই সদৌ অসম ছাত্র সন্থাক এই বয়সৰ ঊৰ্ধসীমাক লৈ সমালোচনা কৰি আহিছিল আৰু এইবাৰ দেখিবলৈ পোৱা গৈছে যে এই সিদ্ধান্তত এতিয়া অটল হৈ পৰিছে সদৌ অসম ছাত্র সন্থা যে এতিয়াৰ পৰা সদৌ অসম ছাত্র সন্থাৰ যদি কোনো লোক সদস্য হ'ব বিচাৰে তেতিয়াহ'লে তেওঁলোকে 40 বছৰ দেউনাৰ ভিতৰতে সেই সদস্যপদ ল'ব লাগিব অৰ্থাৎ 40 বছৰৰ পিছত সদৌ অসম ছাত্র সন্থাত কোনো ব্যক্তিয়ে সদস্য হৈ থাকিব নোৱাৰিব এই সিদ্ধান্ত এতিয়া গ্ৰহণ কৰা হৈছে আৰু এই সিদ্ধান্তৰ কথা ইতিমধ্যেই সদৌৰি কৰিছে সদৌ অসম ছাত্র সন্থাই একাংশ ব্যক্তিক এছামে নেতা সাজিবলৈ কিছু ব্যক্তিক অতি কৌশলতাৰে সংগঠনটোৰ মজিয়াৰ পৰা আঁতৰ কৰি সংগঠনটো নিজৰ খেয়ালখুচি মতে চলাই আছে আৰু সেইকাৰণে আজিৰ তাৰিখত সদৌ অসম ছাত্র সন্থাত বৃদ্ধ ভুৱা ছাত্ৰ বা যিসকলে ছাত্ৰ নোহোৱাকৈ নিজকে ছাত্ৰ বুলি পৰিচয় দি আহিছে তেনে ছাত্ৰৰে ভৰি পৰিছে গতিকে আমি সদৌ অসম ছাত্র সন্থাৰ সংস্কাৰ বিচাৰিছোঁ আৰু এই সদৌ অসম ছাত্র সন্থাৰ সংস্কাৰমুখী যাত্ৰাৰ বাবে আমি ন্যায়ালয়ৰ দ্বাৰস্থ হ'লোঁ আৰু ন্যায়ালয়ৰ ওপৰত আমাৰ সম্পূৰ্ণ আস্থা আৰু বিশ্বাস আছে ন্যায়ালয়ে সদৌ অসম ছাত্র সন্থাৰ প্ৰকৃত সংস্কাৰৰ ক্ষেত্ৰত এক প্ৰকৃত ৰায় দিব বুলি আমি আশাবাদী আমাৰ কাৰ্যনিৰ্বাহক সমিতি সেই কাৰ্যনিৰ্বাহক সমিতিয়ে গ্ৰহণ কৰা সিদ্ধান্ত প্ৰকৃতাৰ্থত শুদ্ধ নে অশুদ্ধ সেয়া ন্যায়ালয়ৰ মজিয়াত প্ৰমাণিত হ'ব কাৰণ ইতিমধ্যেই যোৱা 8 ডিচেম্বৰৰ যিখন কাৰ্যনিৰ্বাহক সভা সেই কাৰ্যনিৰ্বাহক সভাত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল যে পৰৱৰ্তী অধিৱেশন মৰিগাঁৱত হ'ব আৰু সেই সময়ত এই সিদ্ধান্ত গ্ৰহণ কৰাৰ ক্ষেত্ৰত সভাখনত সভাপতিত্ব কৰিছিল দীপাংকৰ কুমাৰ নাথ ডাঙৰীয়া আৰু সেই সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ তদানীন্তন সভাপতি দীপাংকৰ কুমাৰ নাথ ডাঙৰীয়া নিজে বৈধ সভাপতি নাছিল কাৰণ তেওঁ ছাত্ৰ হৈ থকা নাছিল তেওঁৰ বয়স 50ৰ ঊৰ্ধত আছিল গতিকে এই নীতি উলংঘা কৰি তেওঁ যদি সভাপতি হৈ আছিল সেই সময়ত তেনেহ'লে তেওঁ কেতিয়াও বৈধ সভাপতি হ'ব নোৱাৰে আৰু বৈধ সভাপতি যদি তেওঁ নাছিলেই তেনেহ'লে পৰৱৰ্তী সময়ত বা সেই দিনটোত যিসমূহ সিদ্ধান্ত গ্ৰহণ কৰিছে সেই সিদ্ধান্তসমূহো বৈধ নহ'ব অৱশ্যে এই ক্ষেত্ৰত 2022 বৰ্ষত লক্ষীমপুৰত হোৱা সাধাৰণ সভাৰ অধিৱেশনত সমুজল কুমাৰ ভট্টাচাৰ্য যিগৰাকী বৰ্তমান উপদেষ্টা সমুজল কুমাৰ ভট্টাচাৰ্যক সেৱা আৰু পৰামৰ্শ আগবঢ়াই যাবলৈ আহ্বান জনাইছিল ছাত্ৰ সংগঠনটোৱে ইফালে সদৌ অসম ছাত্র সন্থাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ যিসকল সদস্য হ'ব তেওঁলোকৰো যি শিক্ষাগত অৰ্হতা তাকো ধাৰ্য কৰি দিয়া হৈছে ন্যূনতম তেওঁলোক স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব এই ক্ষেত্ৰতো কেতবোৰ নিয়ম ইতিমধ্যেই মানি চলিব লাগিব যিসকলে কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ সদস্যপদ হ'ব অৰ্থাৎ এতিয়াৰ পৰা সদৌ অসম ছাত্র সন্থাৰ যি সদস্যপদ সেয়া 40 বছৰৰ ভিতৰত হ'ব লাগিব অৰ্থাৎ 40 বছৰলৈকেহে তেওঁলোকে আছোৰ সদস্যপদ গ্ৰহণ কৰি থাকিব পাৰিব তাৰপিছত তেওঁলোকে কোনো ৰাজনৈতিক সংগঠনত যোগদান কৰে বা অৰাজনৈতিক সংগঠন চলাই নিয়ে এনেধৰণৰ তেওঁলোকৰ নিজাভাৱে সিদ্ধান্ত থাকিব আৰু সমান্তৰালভাৱে কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ যি সদস্যৰ শিক্ষাগত অৰ্হতা সেয়া স্নাতক ডিগ্ৰীধাৰী হ'ব লাগিব বুলি তেওঁলোকে উল্লেখ কৰিছে